তোমালোকে ইতিমধ্যে সকলোৱে জ্ঞাত যে হায়াৰ ছেকেণ্ডাৰীত পাছ কৰা ছাত্ৰ-ছাত্ৰীসকলক চৰকাৰে স্কুটি প্ৰদান কৰিব, ছোৱালীসকলক প্ৰদান কৰিব 60% নম্বৰত আৰু ল'ৰাসকলক প্ৰদান কৰিব 75% নম্বৰত। এতিয়া আহো যে এই স্কুটি তোমালোকে কি প্ৰচেছৰ দ্বাৰা লাভ কৰিবা, ফুল প্ৰচেছ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱা। আৰু স্কুটিৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, মেৰিট লিষ্ট কেনেকৈ ক'ত চাব, সকলোবোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল বেল আইকনটো প্ৰেছ কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিবা। বলা এতিয়া আমি পলম নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যেতিয়া তোমালোকৰ মেৰিট লিষ্ট প্ৰকাশ পাব, তোমালোকৰ নাম থাকিব, তাৰ কেইদিনমানৰ ভিতৰতেই তোমালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ ডিলাৰৰ পৰা তোমালোকলৈ এটা OTP প্ৰেৰণ কৰা হ'ব আৰু লগে লগে তোমালোকক অফিচৰ পৰা অৰ্থাৎ ডিলাৰৰ পৰা ফোন কৰিব আৰু OTPটো তোমালোকৰ পৰা বিচাৰিব আৰু তেওঁলোকে এবাৰ বা দুবাৰেই তোমালোকৰে কল কৰিব, গতিকে তোমালোকে কেতিয়াও মিছ। এতিয়া আহোঁ তোমালোকৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ক্লাছ 12ৰ মাৰ্কশ্বীটখন, তাৰপিছত ক্লাছ 12ৰ যিখন চাৰ্টিফিকেট ওলাব সেই চাৰ্টিফিকেটখন, আৰু তোমালোকৰ আধাৰ কাৰ্ড, যদি পান কাৰ্ড আছে তেন্তে পান কাৰ্ড।